নমস্কাৰ। এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈছো ডাঙৰ খবৰ। যিসকল মানুহৰ নাম ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হৈ আছে, সেইসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো চৰকাৰৰ নতুন নিয়ম অনুযায়ী ৰেচন কাৰ্ডত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহে আধাৰ কাৰ্ডৰ লগত ৰেচন কাৰ্ডটোৰ লিংক কৰিব লাগিব। তো যিসকল মানুহে আধাৰ কাৰ্ডৰ লগত ৰেচন কাৰ্ড লিংক কৰাৰ কাৰণে ৰেচন দোকানীৰ ওচৰত গৈ EPos মেচিনত ফিংগাৰপ্ৰিণ্ট দিছে, সেইসকল মানুহৰ নাম ৰেচন কাৰ্ডৰ নতুন লিষ্টত অন্তৰ্ভুক্ত হৈ আছেনে নাই যদি চাব বিচাৰে, তেন্তে কেনেকৈ চাব শিকিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো ইয়াৰ কাৰণে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি চাৰ্চ বাৰত চাৰ্চ কৰিব nfsa.gov.in লিখি চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ অফিচিয়েল ৱেবছাইটটো অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত ইয়াতে এটা অপশ্যন পাব ৰেচন কাৰ্ড বুলি। তো ৰেচন কাৰ্ড যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিলে আপোনালোকৰ সন্মুখত এনেকুৱা দুটা ইণ্টাৰফেচ আহিব। ইয়াৰ মাজৰ পৰা তলত লিখা চাব পাৰিব ৰেচন কাৰ্ড ডিটেইলছ অন ষ্টেট পৰ্টেলছ। তো ৰেচন কাৰ্ড ডিটেইলছ অন ষ্টেট পৰ্টেল অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে আপোনালোকে লেফ্ট ছাইডত দ্বিতীয় নম্বৰত লিখা চাব পাৰিব আসাম। আসাম যে লিখা আছে আসামৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব লাগিব। তাৰপিছত এনেকুৱা ইণ্টাৰফেচ আহিলে অ'কে যে লিখা আছে অ'কে অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে এটা কেপচা আহিব, কেপচাটো কেপচাৰ ঘৰত বহাই তলত ভেৰিফাই যে লিখা আছে ভেৰিফাই অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত ইয়াতে আপোনালোকে ষ্টেট আসাম লিখা চাব পাৰিব। তাৰপিছত ৰাইট ছাইডে ডিষ্ট্ৰিক্ট যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব লাগিব। তো আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামৰ ওপৰত ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত লেফ্ট ছাইডত লিখা চাব পাৰিব DFSO। তো এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ জিলাখনৰ অফিচখন ইয়াতে পাই যাব। তো পোৱাৰ পিছত ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ৰাইট ছাইডে লিখা চাব পাৰিব TFSO। তো ইয়াতে ক্লিক কৰি আপোনালোকে জিলাখনৰ অফিচখনৰ নাম আকৌ ইয়াতে ছিলেক্ট কৰি দিব। তাৰপিছত লেফ্ট ছাইডত লিখা চাব পাৰিব FPS। FPS যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ ৰেচন দোকানীৰ নামটো ইয়াতে বিচাৰিব লাগিব। ৰেচন দোকানীৰ নামটো বিচাৰি পালে সেই নামৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ৰাইট ছাইডত লিখা চাব পাৰিব স্কিম। স্কিম যে লিখা আছে আপোনালোকে স্কিম অপশ্যনত ক্লিক কৰি দিব লাগিব। তো স্কিম অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে ছিলেক্ট অল যে লিখা আছে এইটো অপশ্যনত টিক মাৰ্ক দি দিব। তো এইটো অপশ্যনত টিক মাৰ্ক দিয়াৰ পিছত আপোনালোকে লেফ্ট ছাইডত লিখা চাব পাৰিব ষ্টেটাছ। ষ্টেটাছ যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত এই নম্বৰত লিখা চাব পাৰিব ভেৰিফাই এণ্ড এপ্ৰুভ। তো এইটো অপশ্যনত আপোনালোকে টিক মাৰ্ক কৰি দিব। কৰি দিয়াৰ পিছত লেফ্ট ছাইডত লিখা চাব পাৰিব শ্বৰ্টিং। শ্বৰ্টিং যে লিখা আছে শ্বৰ্টিং অপশ্যনত ক্লিক কৰি ৰেচন কাৰ্ড উইথ মেম্বাৰ উইথ যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব। তো এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আকৌ আপোনালোকে লেফ্ট ছাইডত গুচি আহিব। ইয়াতে লিখা চাব পাৰিব RC ষ্টেটাছ। RC ষ্টেটাছ যে লিখা আছে ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে লিখা চাব পাৰিব ভেলিড আধাৰ নাম্বাৰ। তো ভেলিড আধাৰ নাম্বাৰ যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আকৌ আপোনালোকে ৰাইট ছাইডত গুচি আহিব। ৰাইট ছাইডত লিখা চাব পাৰিব ৰিপৰ্ট নেম। ৰিপৰ্ট নেম যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। তলৰ অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ৰাইট ছাইডত আপোনালোকে লিখা চাব পাৰিব ভিউ ৰিপৰ্ট। ভিউ ৰিপৰ্ট যে লিখা আছে ভিউ ৰিপৰ্ট অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইলত এনেকুৱাকৈ লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনালোকে ইয়াতে কিন্তু ৰেচন কাৰ্ডৰ নতুন লিষ্টখন চাব পাৰিব। তো যিসকল মানুহে অলৰেডি ৰেচন দোকানীৰ ওচৰত গৈ EPos মেচিনত ফিংগাৰপ্ৰিণ্ট দিছে, সেইসকল মানুহৰ আধাৰ কাৰ্ডটো কিন্তু ৰেচন কাৰ্ডৰ লগত লিংক হৈছে। ইয়াতে কিন্তু আপোনালোকে আপোনালোকৰ নিজৰ নিজৰ নামৰ এগেনিষ্টত আধাৰ নাম্বাৰটো চাব পাৰিব। তো এনেকুৱাকৈ যিসকল মানুহে ৰেচন কাৰ্ডৰ ফিংগাৰ দিছে সেইসকল মানুহে ৰেচন কাৰ্ডৰ নতুন লিষ্টখন চাই ল'ব। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। তো ধন্যবাদ।